হেল্ল' ষ্টুডেণ্টছ দধিজি টুটাল আপোনাক স্বাগত পিলা মানে আজিৰ ভিডিঅ'টি ৰ ফাৰ্মাওঁ এম ফাৰ্মা পিলা মানে বহুত সাৰা পিলা মানে ৰিকুৱেষ্ট কৰি বি ফাৰ্মা আৰু এম ফাৰ্মা ৰিলেটেড আমাৰ কণ কণ ডকুমেণ্ট সব দৰকাৰ ৰচি সেই উপ আজিৰ ভিডিঅ'টি আপোনাৰ কৰোঁ তো সেই ৰিলেটেড আজিৰ এই ভিডিঅ' টিচি কণ কণ ডকুমেণ্ট সব ইম্পাণ্ট ডকুমেণ্ট দৰকাৰ আপোনালোকৰ যিহেতু এবাৰ ফিলিং প্ৰক্ৰিয়া চলিছে চইচ ফিলিংৰে আপোনাৰ আছিল যাব চিট এলটমেণ্ট তাৰপৰা আপোনাক ডকুমেণ্ট সব অপলোড কৰিব পাৰিব তাৰপৰা এই সবড ডকুমেণ্ট আপোনাক ৰেডি ৰখা পাৰিব

অনলাইন এজ পৰ ৰিক্ৱায়াৰমেণ্ট ত' কণ ডকুমেণ্ট সব দৰকাৰ ৰচি তথমে ডকুমেণ্ট কোনো আমি যোৱা এক নম্বৰ ডকুমেণ্ট আপোনাৰ কণ দৰকাৰ ৰচি ত বহুত সাৰা পিলা মানে ক'ত আম পাখে এডমিট কাৰ্ড নাই এডমিট কাৰ্ড আমি হজেই দেছো তো যদি আপোনাৰ এডমিট কাৰ্ড নাই ত'লে নিহাতি ৰাংক কাৰ্ড আপোনাৰ পাখেৰে দৰকাৰ ৰেং কাৰ্ড আপোনাৰ ডাউনলোড কৰি নিজ পাখেৰে ৰখি থাকে সেই অজেই পিলা হুঁতু জেইমেন পিলা হুমন্তু কি নিট এগজাম দে পিলা মানে হুতু ন কাষকি সমে নিজ নিজ পাখেৰে এই ৰাং কাৰ্ড টি রখ দে আসিলা দুই নম্বর সার্টিফিকেট দুই নম্বর সার্টিফিকেট কন না এসি অর্ এনি অদর রিলিভেট সার্টিফিকেট সোয়িং দি ডেট অফ বার্থ যেটা কি আপনার সার্টিফিকেট আকারে দরকার পড়ে তো আপনার মানে নিজের ম্যাট্রিক যদি বার্থ সার্টিফিকেট মাগিলা তাহলে সেটি আপনার কপলোড করবে না এইচএসি মানে আপনার ম্যাট্রিক সার্টিফিকেট অপলোড কলে সেটি হব কিংবা অন্য যেকোন সার্টিফিকেট যে আপনার ডেট অফ বার্থটা ঠিক থাকি এবং গভর্নমেন্ট সার্টিফিকেট হয়ে দরকার সেটা যদি আপনার পাখির বার্থ সার্টিফিকেট বি বহু বড়িয়া কথা ওকে দেন এবার তিন নম্বর সার্টিফিকেট তিন নম্বর আপনার কোন দরকার রয়েছে না যে পিলা মানে বি ফার্ম করবে এটি দেখি বি ফার্ম লেখা হয়েছি তো যে পিলা মানে বি ফার্ম করবে তাঁকর টেন প মার্কশিট রয়ে দরকার মানে আপন আপনার পাখে টেন ক্লাসর মার্কশিট থিবা দরকার তা সহ প্লস টু রার্কশিট রয়ে দরকার দেন দে আপন মান এম ফার্ম করবে এটি দেখি পৌঁছে এম ফার্ম এম ফার্ম পিল প্লস থ্রি র মার্কশিট এবং প্লস টু রার্কশিট দুইটা আগের মার্কশিট নিহতি রই দরকার ওকে সরি সরি এটা নু আপনার আপনার মানে যে বিম ফার্ম করবে সেখানে কোথার মার্কশিট রয়েছে দরকার না বি ফার্মার এটি দেখবে বিার্মার মার্কশিট মাগিছি সি তো বি ফার্মার মার্কশিট রয়ে দরকার যে এম ফার্ম করছেনকে তেেন আছিল চাৰ্টিফিকেট উপৰো যাব সেইটো মাৰ্কশিট চলিলা এবাৰ চাৰি নম্বৰ আছিল চাৰ্টিফিকেট কণ কোন চাৰ্টিফিকেট দৰকাৰ ন টেন প্লছ টু পাছ চাৰ্টিফিকেট মানে আপোনালোকৰ দশম চাৰ্টিফিকেট প্লছ টু চাৰ্টিফিকেট ৰ দৰকাৰ যি মানে বি ফাৰ্মা কৰিব যাওঁ তাৰ অৰিজিনাল কপিটো আপোনাৰ স্কান কৰি অপলোড কৰা হ'ব অ'কে প্লছ টু চাৰ্টিকেট পূৰা স্কান কৰি ৰখি থাকে যোন যি চাৰ্টিফিকেট গুড়ি ক'তো সেইগুক স্কান কৰি নিজ পাখেৰে ৰখি থাকে পি ডি এফ ফৰ্মট্ৰে দেন সেইগুড়া আপোনালোকৰ অপলোড হ'ব অনলাইন অ'কে দেন যি মানে এম ফাৰ্মা কৰোঁ সেই বি ফাৰ্মাৰ পাছ চাৰ্টিফিকেট দৰকাৰ ৰচি অ'কে এই ভা চাৰ্টিফিকেট মাগিব বি ফাৰ্মাৰ চাৰ্টিফিকেট আপোনাৰ স্কান কৰি ৰখি থাকে যি মানে এম ফাৰ্মা কৰিব যাওঁ সেই চাৰ্টিফিকেট অপলোড কৰে দেন য' পিলা মানে এছ চি ৰ এছ টি পিলা ৰ আপোনাৰ ৰিজৰভেচন কটাৰে এপ্লাই কৰিমতি কি টি এফব্লু হ' কি ইডব্লু হ' কিংবা আপনার গ্রীন কার্ডে আপনার এপ্লা করছেন এইসব কটার যে আপ্লা করছেন সেডেঞ্স সার্টিফিকেট নিহতি দরকার হয়েছে তাস্ত যে ওমেন মানে ঝিও পিলা মানে যে ওমেন কটার আপ্লা করছেন সেক এই রেসিডেন্ট সার্টিফিকেট নিহাতি দরকার জেনে পিলা মর রেসডেন্স সার্টিফিকেট নাইলে চলবে যদিবি মারিা তাহলে আপনার সেটি মেট্রিক সার্টিফিকেট অপলোড করে পেবেন কিন্তু যদি এস সি পিলা রয়েছেন এস পিলা রয়েছেন ই ডবলু অন্য কোশি আপনার মানে রিজরভেসন এপ্লা করছেন তাহলে রেসিডেন্ট সার্টিফিকেট নিহাতি দরকার রয়েছে এবং এটা আপনার কেউঠু আনিবে না তহসিলদার পাখরু এপ্লাই করি আনিবে। ওকে ৰেচেণ্ট অৰ্ নেটিভিটি চাৰ্টিফিকেট দেন আছিল ছ নম্বৰ ছাৰ্টিফিকেট ৰ পিলা মানে অৰিজিনাল এছ চি এছ টি চাৰ্টিফিকেট অ'কে যদি আপোনাৰ এ চি এছ টি এপ্লাই কৰি আপোনালোকৰ কেটাগৰী ৰ এ চি কি এছ টি ত'লে আপোনালোক এই কাষ্ট চাৰ্টিফিকেট মাগিব ত আপোনাক কাষ্ট চাৰ্টিফিকেট সেই তহচিলদাৰ পাখু এপ্লাই কৰি বাহিৰ কৰাৰ অঁ অ'কে দেন এব যা সাত নম্বৰ পইণ্ট কু নম্বৰ পইণ্ট কণ মাগিছে দেখোন ইনকম চাৰ্টিফিকেট ফৰ টি এফ ডব্লু কাণ্ডিডেট যেতিয়া মই আপোনালোক কৰিছাৰি আগুৰু টি এফ ডব্লু কাণ্ডিডেট মানে ইনকম চাৰ্টিকেট নিহাতি দৰকাৰ ৰচি এইটাই দজাৰ বাইছ মচহাৰ হৈ দৰকাৰ দুই হাজাৰ বাইশ মচাৰে নিতি জলদি হৈ থাকিব যদি অগষ্ট চেপ্টেম্বৰ আড়ে আপোনাক খুলি থাকে ত'লে ভাল কথা কিমা দাইশ ভাল হ'ব আপোনাৰ টি এফব্লু এপ্লাই কৰি থাকে যদি দজাৰ বাইছ মচহাৰ চাৰ্টিফিকেট আপোনাৰ চাহিলে খুলি পাৰিব কিন্তু দুই হাজাৰ তেইছ যি চলিছে এবাৰ এপ্লাই কৰি আপোনাৰ ইনকম চাৰ্টিফিকেট খুলি পাৰিব আপোনাৰ টি এফব্লু স্কিম দৰকাৰ পাৰিব অ'কে সেইভাৱে আঠ নম্বৰ পইণ্ট দেখোন ক' না ই ডব্লু এছ চাৰ্টিফিকেট যোন ইনকম এণ্ড এছ এছ চাৰ্টিফিকেট সেই তহচিলদাৰ আচনাল তহচিলদাৰ এই আপোনাক খোলিকি আনিব পাৰিব যদি আপোনাৰ ৰেজিষ্ট্ৰেচন টাইম ই ডব্লু এছ চিলেক্ট কৰিল ইউ এছ ৰ গোটেই অপচন আছুৰা কেটাগৰীৰে সেই যদি আপোনাৰ চিলেক্ট কৰি ইব্লু এছ চাৰ্টিকেট দৰকাৰ পাৰিব অ'কে এ ডব্লু এছ চাৰ্টিফিকেট আপোনাৰ যায়কি সেই তহচিলদাৰ ক'লে সেই সি কাঢ়িকিদে অ'কে সেইটা জেনেৰেল পিলা মানে কেৱল এপ্লাই কৰিনেৰেল আও এছ চি বি চি এছ চি এছ টি কিমা অ বি চি এই পিলা মানে ই ডব্লু চাৰ্টিফিকেট বাহ কৰি পাৰিব নাই দেন নম্বৰ আছিলে গ্ৰীন কাৰ্ড ইছু বাই ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট অফ গভমেণ্ট অফ অডা তো মানে গ্ৰীন কাৰ্ড এপ্লাই কৰি গ্ৰীন কাৰ্ড দৰকাৰ সেইটোৱে স্কান কৰি দেন দহ নম্বৰ আছিল এক্স চৰ্ভিসেন যদি এক্স চৰ্ভম কটা থাকিব বি ফাৰ্মা এম ফাৰ্মে ত'লে আপোনাৰমেন পাই ৰাজ্য সৈনিক বৰ্ডৰ যায়কি এপ্লাই কৰিব পাৰিব আপোনাৰ ডেট বাহাৰিব গোটেই সেই যাইকি আপোনাক এপ্লাই কৰিব পাৰিব সেইভাৱে হেণ্ডিকেপ্ট পিলা মানৰ যি মানে হেণ্ডিকেপ এপ্লাই কৰি যাইকি এছ চি বি মেডিকা সেই ভেৰিফিকেচন হ'ব সেইটো আপোনাৰ ভেৰিফাই হৈ আছিল আপোন মানৰ নাম আচিব দেকি আপোনাৰ ফিজিকা হেণ্ডিকেপ ক আপোনাক চিট মিলিবাচেছ ৰকে সেইভাৱে আপোনাৰ দেখি পাৰিব এঘাৰ নম্বৰ পইণ্ট ক'ৰ ৰ আউট লিং অড়িয়া যি মানে ওড়িশা বাহিৰ ৰংৰ অড়ীয়া স্পিকিং ট্ৰাকক গোটেই এক্সাম হ'ব বা অনলাইন তাকে টেষ্ট কৰা যায় ঠিক ঠাক সেইয়া পাৰি নে নাই সেই গোটেই টেষ্ট হুই যোন অৰিজিনাল চাৰ্টিকেট সপৰ্ট আউটলিং ওড়িয়া অ'কে দেন আছিল বাৰ নম্বৰ কোন না এন আৰ আই যি মানে ইণ্ডিয়া বাহিৰৰ লোক সেই এন আৰ আই তাৰ ডকুমেণ্ট সেই সব্মিট কৰিব দেন আছিল তেৰ নম্বৰ যোন আপোনাৰ মানে বহুত সাৰা পিলা মানে পচাৰিলে তেৰ নম্বৰ উপৰি কিছু ভিডিঅ' কওঁ যোন মানে আৰিয়ৰ পেৰেণ্টছ ৱাৰ্কিং ইন অশাৰে ইছ কৰিলে সেইটো এমপ্লয়মেণ্ট চাৰ্টিকেট মাগিব অ'কে তমপ্লয়মেণ্ট চাৰ্টিকেট আপোনালোকৰ বাপাংৰ কিৰ এমপ্লয়মেণ্ট চাৰ্টিকেট দৰকাৰ ৰচি তই ৰিলেটেড আপোনাক মোক কেমি কোনো এম্প্লয়মেণ্ট চাৰ্টিফিকেট বাৰিব যদি জানি নাহ'লে মই আউটি আপোনালোক ভিডিঅ' প্ৰভাইড কৰি দিবি এমপ্লয়মেণ্ট ফৰ্ম গোটেই দেখাইদেৱি সেই ফৰ্মা আপোনাৰ মানে ফিল অপ কৰি বাপাংক কি আনিকি দেকি আপোনাৰ অনলাইন ক' হ'ব নেকি অপলোড হ'ব যি মানে আৰিয়ৰ পেৰেণ্টছ ৱাৰকিং ইন ওড়ি ই কৰি পা মা গভমেণ্ট চৰ্ভিস কৰি নাহ'লে এই দৰকাৰ দেখি পাৰ্থে চাৰ্টিফিকেট অফ এম্প্লয়মেণ্ট কাণ্ডেট পেৰেণ্টছ অৰ্চ এম্প্লয়ৰ গভৰ্ণমেণ্ট অফ অডা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অকে ইণ্ডিয়া অণ্ডৰটেকিং ত' গভৰ্ণমেণ্ট অণ্ডৰৰে যি জব কৰি গভৰ্ণমেণ্ট অণ্ডৰৰে জব্ কৰি কিৰ স্বামীস্ত্ৰী গভমেণ্ট অণ্ডৰ জব্ কৰি তাহ'লে এমপ্লয়মেণ্ট চাৰ্টিফিকেট দাবাই পাৰিব পিলা মানৰ বা মা সব প্ৰাইভেট্ৰে কি ফাৰ্মাৰ অহ কি বিজনেছমেন অ কিন্তু আৰিয়ৰ পেৰেণ্টছ ৱৰ্কিং ইন ওড়াৰে ইছ কৰি দেহে সেইটি ক'ম কৰিব পাৰিব ন আপোনাক চাহিলে সেই গোটেই হোৱাইট পেপৰ গোটেই পেপৰৰে লেখিদেবে নট্ৰ এভেলেবুল তাত লেখি দে বিজনেছমেন কি ফাৰ্মাৰ লেখিকি সেইটা স্কান কৰিলোড কৰি পকাইদে অ'কে দেখোন আছে অসুবিধা হ'ব নাই কিন্তু যোন মানৰ গভমেণ্টৰ অহা সেই নিহাতি এপ্লাই কৰি এই এম্প্লয়মেণ্ট চাৰ্টিফিকেট বাহাৰ কৰি আনতো দেন আছিল চৌদ নম্বৰ সেইটোৱে আপোনালোকৰ দৰকাৰ নাই যি মানে এম টেক কৰিব দৰকাৰ ৰচি ত এইভা আপোনাক এতিয়া চাৰ্টিফিকেট দৰকাৰ ৰচি এই ইম্পৰ্টান্ট পইণ্ট দেখি পাওঁ ওমেন কাটাগৰীপ নিহিতি ৰেচিডেণ্ট চাৰ্টিফিকেট দৰকাৰ ৰিজিকা হেণ্ডিকেপ পিলা মানে কটক যিবৰ ভেৰিফিকেচন হ'ব অ'কে এই ভৰিয়া সব ডিটেইলছ আপোনালোক দেখিব মিল আপ মানে নিহাতি এই চাৰ্টিফিকেট গুড়ি ৰেডি কৰি ৰখি থাকোঁ তো পিলা মানে যদি ভিডিঅ'টি ভাল লাগিছে নিহাতি লাইক কৰোঁ চাং মান সৈতে ইনফৰমেচন কোনো চেয়াৰ কৰোঁ আৰু চেনেল কুসক্ৰাইব কৰিব জমাৰো ভুল তো পিলা মানে ৰহিলেই পুনি দেখা হ'ব এক নাোৱাটেণ্ট আৰু ইনফৰ্মেটিভ ভিডিঅ' সৈতে সেই পৰ্যন্ত বিদায় দিয়ন্যবাদ